বন্ধু অকল আমাৰ ইয়াতে বহুত ডাঙৰ পানী হৈছে, অৱস্থা একদম ভাল নহয়। তাকে মোৰ গাড়ীখন আছিল ইয়াতে, তাকে চাবৰ কাৰণে আহিলোঁ। গাড়ীখন ক'ত উঠিটো যোৱা নাই, যোৱাৰ লাইনটো নাই, তাকে চাবৰ কাৰণে আহিছোঁ। বৰ বেয়া অৱস্থা, তাৰ মাজতে এটা ভিডিঅ' বনালোঁ। বন্ধুসকল, ঘৰৰ ওপৰেদিয়ে যাব এতিয়া যেন পাইছোঁ, একদম বেয়া পৰিস্থিতি। মানুহবিলাক অহা যোৱা কৰিব পৰা নাই। একদম আমাৰ ইয়াতে গৰু বন্ধা থাকে, গৰুকেইটাও এতিয়া উঠাই লৈ যাব যেন পাইছোঁ। এইটো আমাৰ মাতা মন্দিৰ, অৱস্থা একদম বেয়া। আৰু আৰু এই চাব পাৰে আপোনালোকে, ঘৰৰ ওপৰতে যাব যেন পাইছোঁ। ঘৰে ভাঙে নেকি, ঠিক নাই। এইটো আমাৰ মাতা মন্দিৰ হয়, মাতা মন্দিৰৰটো পানী সোমাইছে। বৰ বেয়া লগা কথা, বৰ বেয়া অৱস্থা।